বাল্যবিবাহ সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ গুৰুত্বপূৰ্ণ মন্তব্য বাল্যবিবাহৰ ক্ষেত্ৰত আপোচ কৰা নহব আৰক্ষীৰ অভিযান নিৰৱচ্ছিন্নভাৱে চলি থাকিব আৰক্ষীক কঠোৰতকৈও কঠোৰ হোৱাৰ নিৰ্দেশ মুখ্যমন্ত্ৰী 2026ৰ বিধানসভা নিৰ্বাচনৰ আগলৈকে চলিব অভিযান বাল্যবিবাহৰে জড়িত 3500 জনক গ্ৰেপ্তাৰ কৰা হ'ব এতিয়ালৈ আৰক্ষীয়ে প্ৰায় 2200 জনক গ্ৰেপ্তাৰ কৰিছে 14 বছৰ তলৰ কিশোৰী বিয়া পতাসকলে নাপাব জামিন আজাৰতে মন্তব্য কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বাল্য বিবাহৰ বিৰুদ্ধে চলোৱা অভিযানৰ আজি দ্বিতীয় দিন আজি দিনটোতো অসম আৰক্ষীয়ে বাল্য বিবাহত জড়িত বা যিসকলে এই বিবাহত প্ৰত্যক্ষ বা পৰোক্ষভাৱে উদগনি যোগাইছিলে তেওঁলোকৰ বিৰুদ্ধে চলোৱা অভিযান অব্যাহত ৰাখিব ইতিমধ্যে মই আপোনালোকক জনাইছিলোঁ যে আমি বৰ্তমান 4074টা কেছ ৰেজিষ্টাৰ কৰিছিলোঁ আৰু ইয়াত সৰ্বমুঠ 8134জন ব্যক্তিক আমি অভিযুক্তৰ শাৰীত ৰাখিছোঁ ইয়াৰ কিছুমান ব্যক্তি এনেকুৱা আছে যি হয়তো বিবাহত আবদ্ধ হোৱা ব্যক্তিসকলৰ পিতৃ মাতৃ তেওঁলোকলৈকে চৰকাৰে নটিচ দিব তেওঁলোকক পঞ্চাতেই গ্ৰেপ্তাৰ কৰা নহ'ব যিসকলক আমি গ্ৰেপ্তাৰ কৰিব লাগিব আৰু আদালতলৈকে পঠিয়াব লাগিব তেনেকুৱা ব্যক্তিৰ সংখ্যা প্ৰায় 3500 আৰু ইতিমধ্যে যোৱা আজি ৰাতিপুৱালৈকে আমি 2211জনক গ্ৰেপ্তাৰ কৰিছোঁ এই অভিযান আমাৰ চলি আছে আজি দিনটোতো চলি থাকিব ইয়াৰ ভিতৰত যিসকলৰ এবভ 14 ইয়াৰ্ছ বিয়া কৰাইছিলে তেওঁলোকৰ ছেকশ্যনবোৰ বেইলেবল হ'ব আৰু বিলো 14 ইয়াৰ্ছ যিসকলে বিয়া পাতিছিলে তেওঁলোকৰ ছেকশ্যনবিলাক নন বেইলেবল হ'ব আৰু মই ভাবোঁ যে অসমত এই গ্ৰেপ্তাৰৰ পিছত এটা যথেষ্ট সচেতনতাৰ সৃষ্টি হৈছে